Namaskar, my Polah Kolita, Life Skills Counselor, Columnist and Writer. Asol ami desperate nohuake, bami othojjo nohuake, kithone, jibonto jiyai thakibo paru. E bishoyot moi kichu kotha apnalokok kobole bisarisu. Aru ei gotei kothakhini moi mor nijor jitu obhiggota tar upor bhitti kori pelai moi kom. Asolte ki hoy je je dhoroner moi itimodhye koi ahisu je dhorok amak gotei bostu bilak totkhanat lage even moi joa khondotu ei kotha ullekh korisilu je jitu instant gratification orthat ami jitu pleasure ba anondo pabole bisarisu sei anondotu amak totkhanat lage ami bohu somot jitu delayed gratification sei anondotu pabor karone ami deri koribo noaru ba bohu somot ami roi dibo noaru আৰু যাৰ কাৰণে কি হয় আসলে আমি অধৈৰ্য হৈ পৰো কিন্তু মই যে ধৰণে লাষ্ট খণ্ডটো মই উল্লেখ কৰিছিলোঁ যে আমি অধৈৰ্য হলে আসলে নহব আমি অধৈৰ্য হৈ পলাই যিকোনো এটা বস্তু লাভ কৰিব নোৱাৰো আমি ধৈৰ্য ধৰিবই লাগিব আৰু ধৰক মই নিজেও মোৰ নিজৰ জীৱনত মই উপলব্ধি কৰিছোঁ যে প্ৰত্যেকটো কথা হওঁতে আসলে কিছু সময়ৰ প্ৰয়োজন হয় আমি সময়ৰ আগত আসলে কোনো ধৰণৰ বস্তু আমি নাপাও আমি হেতু ৰৈ দিব লাগিব আসলে সেই সময়টো আমি ধৰক নৰুৱাকে যদি আমাক তৎক্ষণাৎ লাগে বুলি আমি ভাবো তেতিয়া হলে কথাবোৰ ভাল নহয় আৰু যদি আমি ৰৈ দিব পাৰিছো তেতিয়াহে আসলে আমি প্ৰকৃত যেটো ৰিজাল্ট পাবলে বিচাৰো সেই ৰিজাল্টটো আমি পাবলে আমি সক্ষম হওঁ ইভেন যেটো বাটাৰফ্লাইৰ ক্ষেত্ৰত হয় যা যেটো পখিলাৰ ক্ষেত্ৰত হয় বা আমি যেটো পখিলাৰ ষ্টৰী কথা আমি জানো সবে যে পখিলা এটা সেই নিজৰ খোলাটোৰ পৰা ওলাই আহিবৰ কাৰণে যথেষ্ট ষ্ট্ৰাগল কৰিবলগীয়া হয় যথেষ্ট কষ্ট কৰিবলগীয়া হয় ঘণ্টাৰ পিছত ঘণ্টা পখিলাটোৱে সেই যিটো খোলাৰ ভিতৰত সোমাই থাকে সেই খোলাটোৰ পৰা ওলাই আহিবৰ কাৰণে কষ্ট কৰিবলগীয়া হয় কিন্তু যদি কিবা কাৰণত কোনোবাই এইটো ভাবি পেলায় যে ধৰক খোলাটোৰ পৰা ওলাই আহিবৰ কাৰণে পখিলাটোৱে ইমান কষ্ট কৰি আছে গতিকে খোলাটো কাটি দিওঁ আৰু তাৰ লগে লগে কষ্ট নোহোৱাকৈ পখিলাটোৱে খোলাটোৰ পৰা ওলাই আহিব পাৰিব বুলি যদি আমি এইধৰণে ভাবি লওঁ তেনেহ'লে কিন্তু পখিলাটোৱে আচলতে উৰিব নোৱাৰিব বা হয়তো পখিলাটোৱে মৰি থাকিব ঠিক তেনেকুৱা ধৰণৰ কথাই আচলতে আমাৰ হয় যে পখিলাটো যিধৰণে এই খোলাটোৰ পৰা ওলাই আহিবৰ কাৰণে ষ্ট্ৰাগল কৰে সেই ষ্ট্ৰাগলৰ সময়ছোৱাতেই আচলতে কি হয় যে সেই পখিলাটোৱে পৰিপক্কতা লাভ কৰে ঠিক একেধৰণে আমাকো সময়ৰ প্ৰয়োজন হয় আমিও সেই পৰিপক্কতা লাভ কৰিবৰ কাৰণে আমি সেইখিনি ধৈৰ্য ধৰিব পাৰিব লাগিব বা আমি সেইখিনি ষ্ট্ৰাগল কৰিব পাৰিব লাগিব আৰু এই ষ্ট্ৰাগলে বা এই ধৈৰ্যই আমাক পৰিপক্ক কৰি তোলে আৰু মই নিজেও মোৰ নিজৰ জীৱনত সদায় এই কথাটো উপলব্ধি কৰি আহিছোঁ যে আচলতে পৰিপক্ক হ'বৰ কাৰণে আমি ধৈৰ্য ধৰিবই লাগিব আমি অলপ সময় ৰৈ দিব পাৰিবই লাগিব আৰু যদি আমি সেইটো কৰিব নোৱাৰোঁ যদি আমাক তৎক্ষণাত লাগে তেনেহ'লে আচলতে এই পখিলাটোৰ নিচিনাই আমাৰ অৱস্থাটো হ'ব আৰু যিধৰণে কোৱা হয় যে দেৰ ইজ ন' শ্বৰ্টকাট টু ছাকচেছ আচলতে সফলতাৰ কাৰণে কোনো ধৰণৰ চমু ৰাস্তা নাথাকে এই কথাটো আমি উপলব্ধি কৰিব লাগিব আৰু যদি আমি এই কথাটো উপলব্ধি কৰিম তেতিয়া আমি যদি ডেছপেৰেট হৈ যাওঁ বা আমাক যিটো আমি যদি অধৈৰ্য হৈ যাওঁ আমি নিশ্চয় তাৰ পৰা হাত সাৰি থাকিব পাৰিম দ্বিতীয়তে যদি আমি ডেছপেৰেট নোহোৱাকৈ বা অধৈৰ্য নোহোৱাকৈ যদি আমি জীৱনটো জীয়াই থাকিবলৈ বিচাৰিছোঁ তেনেহ'লে আমি ৰিজাল্টৰ ওপৰত ফ'কাছ কৰাৰ পৰিৱৰ্তে প্ৰচেছৰ ওপৰত ফ'কাছ কৰিব লাগিব এতিয়া প্ৰচেছ মানে কি প্ৰচেছ মানে হৈছে যে ছিৰিজ অফ একশ্যন টু গেট এ ৰিজাল্ট অৰ্থাৎ যিকোনো এক ফলাফল লাভ কৰিবৰ কাৰণে আমি যে এই এটা এটা ষ্টেপছ গ্ৰহণ কৰোঁ সেই এটা এটা ষ্টেপছেই হৈছে প্ৰচেছ কিন্তু বহু সময়ত আমাৰ এনেকুৱা হয় যে এই প্ৰচেছৰ ওপৰত ফ'কাছ কৰাৰ পৰিৱৰ্তে বা আমি এই এটা এটা ষ্টেপছ লৈছোঁ সেই এটা এটা ষ্টেপছত ফ'কাছ কৰাৰ পৰিৱৰ্তে কিন্তু আমি ৰিজাল্টটোৰ কথা বেছিকৈ চিন্তা কৰি আছোঁ আৰু যেতিয়া আমি এই ৰিজাল্টটোৰ কথা বেছিকৈ চিন্তা কৰি থাকিম তেতিয়া আচলতে আমি ডেছপেৰেট হ'ম বা তেতিয়া আমি আচলতে অধৈৰ্য হৈ পৰিম আৰু তেতিয়া আমি মানসিকভাৱে অস্থিৰ হৈ পৰিম গতিকে আমি সেই ৰিজাল্টটোৰ ওপৰত ফ'কাছ কৰাৰ পৰিৱৰ্তে আমি সেই প্ৰচেছটোৰ ওপৰত ফ'কাছ কৰি গৈ থাকিব লাগিব আৰু মই নিজেও সেই বস্তুটো কৰিবৰ কাৰণে মই চেষ্টা কৰোঁ আৰু সেইখিনি মই মোৰ নিজৰ জীৱনত মই কৰিছোঁ বা কৰিবলৈ মই চেষ্টা কৰোঁ মই সদায় প্ৰচেছৰ ওপৰত ফ'কাছ কৰিবৰ কাৰণে চেষ্টা কৰোঁ আৰু এটা বস্তু মই উপলব্ধি কৰিছোঁ যে হয়তো যেতিয়া আমি যিকোনো ধৰণৰ এটা কাম কৰোঁ হয়তো সেই কামটো কৰি থকা সময়ত এনেকুৱা লাগিব পাৰে যেন সেই কামটো বা এটা যে আমি সাধাৰণ এটা ষ্টেপ এটা আমি লৈছোঁ সেই সাধাৰণ ষ্টেপটো সেই পাৰ্টিকুলাৰ এটা মোমেণ্টত এনেকুৱা লাগিব যেন তাৰ কোনো ধৰণৰ গুৰুত্বই নাই
তেনেকুৱা লাগিব পাৰে কিন্তু আসলে আমি যে সেই সৰু সৰু স্টেপস বিলাক যে লৈ গৈছো আলটিমেটলি সেই সৰু সৰু স্টেপস বিলাকেই গৈ পলাই কিন্তু ডাঙৰ কিছুমান বস্তুৰ সৃষ্টি কৰে আৰু খুব ৰিসেন্টলি মই এই কথাটো উপলব্ধি কৰিছো আসলে মই আপোনালোকক জনাবলৈ পাই সুখীও হৈছো যে আসলে মোৰ তৃতীয়খন গ্ৰন্থ মানসিক যন্ত্ৰণাৰ পৰা মুক্তি জীৱনৰ এক নতুন যাত্ৰা এই নামেৰে মই তৃতীয়খন গ্ৰন্থ প্ৰকাশ কৰিম আৰু খুব সোনকালে এই বুক ফেয়াৰৰ আগে আগে কিতাপখন প্ৰকাশ হৈ ওলাব আচলতে যেতিয়া মোৰ যিটো কিতাপখনৰ যিটো লেআউট সেই লেআউটটো যেতিয়া মোৰ হাতত পৰিল তেতিয়া মই এটা কথা উপলব্ধি কৰিছোঁ যে আচলতে এই যে কিতাপখন মানে ধৰক প্ৰকাশৰ কাৰণে প্ৰস্তুত হৈ উঠিছে বা মই যে এই কিতাপখন মানে লিখিব পাৰিছোঁ কিন্তু মই যেতিয়া পিছলৈ ঘূৰি চাইছোঁ মই ধৰক দিনেই প্ৰতিদিনেই এই কিতাপখনৰ কাৰণে ধৰক মই 300 বা 400 শব্দ মই লিখি গৈছিলোঁ আৰু যেতিয়া মই এই 300 বা 400 শব্দ মই প্ৰতিদিনে মই লিখি গৈছিলোঁ এই 300 বা 400 শব্দই কিন্তু আজি এখন 200 পৃষ্ঠাৰ কিতাপৰ জন্ম দিছে আচলতে এই যে মানে ধৰক 300 বা 400 পেজ মই লিখিছোঁ সেই সময়ছোৱাত হয়তো এনেকুৱা লাগিছে যেন মানে এই 300 বা 400 পেজ লিখিলেনো কি হ'ব এনেকুৱা ধৰণৰ ভাৱ বা সেই যিটো ইনচিগনিফিকেণ্ট যেন হয়তো লাগিব পাৰে কিন্তু এই যে অলপ অলপকৈ যে ষ্টেপছ লৈ গৈছোঁ এটলিষ্ট 300 বা 400 শব্দ ডেইলি লিখি গৈছোঁ এই 300 বা 400 শব্দই যে এখন মই যেনেকৈ ক'লোঁ যে এখন 200 পৃষ্ঠাৰ কিতাপ এখনৰ সৃষ্টি কৰাৰ ক্ষেত্ৰত মোক সহায় কৰিছে গতিকে মই এনেকুৱা ধৰণৰ কিছুমান ব্যক্তিগত অভিজ্ঞতাৰ ফালৰ পৰাই মই ক'ব পাৰোঁ যে আমি ধৰক যিটো সময়ত বৰ্তমানত যেতিয়া আমি কিছুমান কাম কৰোঁ যদিও আমাৰ এনেকুৱা লাগে যেন সেই কামটোৰ বিশেষ গুৰুত্ব নাই বা কৰি থকা সময়ত আমি সেই কামটোৰ বিশেষ গুৰুত্ব উপলব্ধি কৰিব নোৱাৰোঁ কিন্তু আচলতে তেনেকুৱা ধৰণৰ গুৰুত্বহীন যেন লগা কিছুমান কামেই আচলতে আমাক কি কৰে যে কিছুমান ডাঙৰ বস্তুৰ সৃষ্টি কৰাৰ ক্ষেত্ৰত আমাক সহায় কৰে আৰু যদি আমি এই কথাবোৰ আমি উপলব্ধি কৰোঁ আচলতে এইটোৱেই হৈছে জীৱন জীয়াই থকাৰ নিয়ম আৰু এই যে মই ধৰক 300 বা 400 শব্দ মই লিখিছোঁ প্ৰতিদিনে এই 300 বা 400 শব্দ লিখাটোৱেই হৈছে প্ৰচেছ কিন্তু মই যদি ভাবিলোঁহেঁতেন যে মই কি ধৰণে 200 পৃষ্ঠাৰ কিতাপ এখন মই লিখি উলিয়াম তেনেহ'লে কি হ'লহেঁতেন মই আচলতে ৰিজাল্টৰ ওপৰত ফ'কাছ কৰাটো বুজালেহেঁতেন কিন্তু মই ৰিজাল্টৰ ওপৰত ফ'কাছ কৰাৰ পৰিৱৰ্তে এই যে 300 বা 400 শব্দ মই প্ৰতিদিনে লিখি গৈছোঁ তাৰমানে মই কি কৰিছোঁ মই এই প্ৰচেছৰ ওপৰত ফ'কাছ কৰিছোঁ ৰিজাল্টৰ ওপৰত ফ'কাছ কৰাৰ পৰিৱৰ্তে আৰু এইটোৱে মোক কি কৰিছে যে মোক অধৈৰ্য হোৱাৰ পৰা মোক বচাই ৰাখিছে আৰু এই ধৰণে যদি আমি জীৱনত প্ৰতিটো কাম কৰিবলৈ চেষ্টা কৰোঁ তেনেহ'লে মই ভাবোঁ যে আমি অধৈৰ্য হোৱাৰ পৰা নিজকে বচাই ৰাখিব পাৰিম গতিকে মই শেষত দুটা কথাই ক'ব খুজিছোঁ যে আমাক ষ্ট্ৰাগল লাগিব আমি ৰৈ দিব পাৰিব লাগিব আৰু ষ্ট্ৰাগল আৰু ৰৈ দিয়া কথাটোৱেহে আচলতে আমাক জীৱনৰ প্ৰকৃত আনন্দ প্ৰদান কৰিব পাৰে আৰু দ্বিতীয় কথাটো হৈছে যে আমি ৰিজাল্টৰ পৰিৱৰ্তে আমি প্ৰচেছৰ ওপৰত ফ'কাছ আমি কৰিব লাগিব আৰু গুৰুত্বহীন যেন লাগিলেও আমি বৰ্তমান সময়ত কিছুমান সৰু সৰু ষ্টেপছ আমি লৈ গৈ থাকিব লাগিব আৰু যেতিয়া আমি এই সৰু সৰু ষ্টেপছবিলাক লৈ গৈ থাকিম মই ভাবোঁ যে এইটোৱে আমাৰ প্ৰত্যেকৰে জীৱনত নিশ্চিতভাৱে কিছুমান ডাঙৰ ৰিজাল্টৰ সৃষ্টি কৰিব বা এক ডাঙৰ ফলাফল লাভ কৰাৰ ক্ষেত্ৰত আমাক নিশ্চিতভাৱে সহায় কৰিব